অকল আহিছে প্রথম রিহার্সেল তেওঁলোকে কৰিলে আৰু এতিয়া আমাৰ খুব সুন্দৰভাৱে সকলো প্ৰস্তুতি ঠিকে আছে কোনো একো অসুবিধা হোৱা নাই নিশ্চয়কৈ আমি ইয়াত এইকাৰণে আছোঁ যাতে অসমৰ এই 11,000 বিহুৱা বিহুৱতীৰ কতো যাতে কোনো অসুবিধা নহওকে তেওঁলোকে পাৰফৰ্মেঞ্চ কৰিব পাৰে আৰু এই দুই তিনিদিনত আজিৰ পৰা আৰম্ভ হৈছে ক'ৰবাত যদি কিবা লেখনা আছে কিবা অসুবিধাও আছে সেইখিনি আমি আজিৰ ভিতৰত গমেই পাই যাম গতিকে আমাৰ প্ৰস্তুতি খুব সুন্দৰ আৰু মই বিশেষকৈ অত্যন্ত আনন্দিত যে বিহুৱা বিহুৱতীসকলে ইমান বেছি উৎসাহেৰে আহিছে প্ৰত্যেকেই বিশ্ব অভিলেখ স্থাপন কৰিব গতিকে তেওঁলোকৰ উৎসাহ আৰু তেওঁলোকৰ গোটেই নিয়মানুৱৰ্তিতাটো মই দেখিছোঁ যে প্ৰত্যেকখন জিলাই নিজৰ নিজৰ এটা আইডেণ্টিটি ৰখাৰ চেষ্টা কৰিছে খুব সুন্দৰভাৱে তেওঁলোকৰ ব্যৱস্থাসমূহ হৈছে আৰু মই ভাবোঁ যে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সন্মুখতে 11,000 বিহুৱা বিহুৱতীৰ নৃত্যই বিশ্ব অভিলেখ কৰিব আৰু অসমৰ বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লগে লগে অসমখনকো ক'ৰবাত আগবঢ়াই লৈ যাব যিয়ে আমাৰ ভৱিষ্যতৰ দিনত অসমৰ পৰ্যটন অসমৰ অন্য ক্ষেত্ৰসমূহতো আগবঢ়াই লৈ যাব চাওক অসমত কিছুমান মানুহে সমালোচনা কৰিবলৈ জন্ম হৈছে তেওঁলোকে ভাল কাম কৰিবলৈ জন্ম হোৱা নাই সমালোচনা কৰিবলৈ জন্ম হৈছে অসমত লাচিত বৰফুকনক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত প্ৰতিষ্ঠিত কৰোঁতে 400 বছৰ লাগিল বিহুক অসমৰ পৰা গৈ বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত প্ৰয়াস চলিছে তাক কি সমালোচনা তাক তো অভিনন্দন জনাব লাগে আৰু ইয়াৰ তথ্যবিলাক আমি অহা বছৰ দিম তাৰ পিছৰ বছৰ দিম যেতিয়া অহা বছৰ বিহুৰ সময়ত দেখিব যে অসমত বিহুৰ সময়ত টুৰিষ্টৰ সংখ্যা একেকোবে বাঢ়ি গ'ল 3 গুণ হ'ল 5 গুণ হ'ল 2 বছৰ পিছত যেতিয়া দেখিব যে বিহু চাবলৈ বিদেশৰ পৰা পৰ্যটক আহিছে বিহুৰ সময়ত এটা মানে কেলেণ্ডাৰ টুৰিজিম ফেষ্টিভেল কেলেণ্ডাৰ টুৰিজিম এটা আৰম্ভ হৈছে এই কথাবিলাক আমি পিছত জবাব দিম এতিয়াতো জবাব দিবলগীয়া নাই আমি অসমখনৰ ভালৰ কাৰণে কাম কৰিছোঁ আমি সিমানেই জানো যিসকল আহিছে প্ৰথম ৰিহাৰ্চেল তেওঁলোকে কৰিলে আৰু এতিয়া আমাৰ খুব সুন্দৰভাৱে সকলো প্ৰস্তুতি ঠিকে আছে কতো একো অসুবিধা হোৱা নাই নিশ্চয়কৈ আমি ইয়াত এইকাৰণে আছোঁ যাতে অসমৰ এই 11,000 বিহুৱা বিহুৱতীৰ কতো যাতে কোনো অসুবিধা নহওকে তেওঁলোকে পাৰফৰ্মেঞ্চ কৰিব পাৰে আৰু এই দুই তিনিদিনত আজিৰ পৰা আৰম্ভ হৈছে ক'ৰবাত যদি কিবা লেখনা আছে কিবা অসুবিধাও আছে সেইখিনি আমি আজিৰ ভিতৰত গমেই পাই যাম গতিকে আমাৰ প্ৰস্তুতি খুব সুন্দৰ আৰু মই বিশেষকৈ অত্যন্ত আনন্দিত যে বিহুৱা বিহুৱতীসকলে ইমান বেছি উৎসাহেৰে আহিছে প্ৰত্যেকেই বিশ্ব অভিলেখ স্থাপন কৰিব গতিকে তেওঁলোকৰ উৎসাহ আৰু তেওঁলোকৰ গোটেই নিয়মানুৱৰ্তিতাটো মই দেখিছোঁ যে প্ৰত্যেকখন জিলাই নিজৰ নিজৰ এটা আইডেণ্টিটি ৰখাৰ চেষ্টা কৰিছে খুব সুন্দৰভাৱে তেওঁলোকৰ ব্যৱস্থাসমূহ হৈছে আৰু মই ভাবোঁ যে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সন্মুখতে 11,000 বিহুৱা বিহুৱতীৰ নৃত্যই বিশ্ব অভিলেখ কৰিব আৰু অসমৰ বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লগে লগে অসমখনকো ক'ৰবাত আগবঢ়াই লৈ যাব যিয়ে আমাৰ ভৱিষ্যতৰ দিনত অসমৰ পৰ্যটন অসমৰ অন্য ক্ষেত্ৰসমূহতো আগবঢ়াই লৈ যাব